Namaskar. Ya druto sangbad moi kripanchal prasbongkhe. Guwahatit Maharashtra jubokok hotya. Maharagurer 500 taroka hotelot sansolokor hotyakando. Radisson blue bondho kothat jubokok hani khusi hotya. Kolkatar dui jubok juboter biruddhe hotyar obhijog. Bortoman premikore mili purbor premikok hotya korise premikai. হত্যাকাণ্ডৰ পিছতে দুই যুৱক যুৱতীৰ পলায়নৰ চেষ্টা বিমানেৰে পলায়নৰ চেষ্টা দুই অভিযুক্তৰ বিমান বন্দৰলৈ যোৱাৰ পথত প্ৰেমিক প্ৰেমিকাক গ্ৰেপ্তাৰ আজাৰৰ পৰা গ্ৰেপ্তাৰ অভিযুক্ত প্ৰেমিক প্ৰেমিকাক সমগ্ৰ ঘটনা গাব দিয়াৰ চেষ্টা মহানগৰ আৰক্ষীৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে গুৱাহাটী মেডিকেল কলেজ হস্পিটেললৈ নিয়া হৈছে ইতিমধ্যে নিহত যুৱকজনৰ পৰিয়াললৈ প্ৰেৰণ কৰা হৈছে হত্যাকাণ্ডৰ বাতৰি মঙলবাৰে দিনৰ ভাগত যুৱকজনৰ পৰিয়ালৰ লোক গুৱাহাটীত উপস্থিত হোৱাৰ সম্ভাৱনা ধৃত যুবক যুবতী সম্প্রতি আরক্ষে জেরা চলাই আছে হত্যাকাণ্ডত জড়িত যুবতী গড়াকে সম্প্রতি পানবজার মহিলা থানাত রখা হৈছে কিছু সময় পাছতে অভিযুক্ত গড়া যুবতী গড়াকে মহানগর আরক্ষী আয়ুক্তৰ কাৰ্যালয়লৈ নিয়া হ'ব অসম বিধানসভাৰ বাজেট অধিবেশনৰ আজি দ্বিতীয়টো দিন মুখ্যমন্ত্রীৰ অনুপস্থিতিত আজি কেবাখনো বিধায়ক উত্থাপনৰ সম্ভাৱনা সোমবাৰে বিধানসভাৰ বাজেট অধিবেশনত উত্থাপন হৈছিল দুখনকৈ বিধায়ক প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে সোমবারে সাক্ষাৎ করেছে দেশের কেগারিমান সংখ্যালঘু নেতাক সোমবারে সংসদ ভবনত ইন্ডিয়ান মাইনরিটিজ ফাউন্ডেশনের কেগারিমান নেতাক সাক্ষাৎ করেছে প্রধানমন্ত্রীগিয়ে 24 জনীয় সংখ্যালঘু নেতার দলটক সাক্ষাৎ করেছে প্রধানমন্ত্রীগিয়ে টুইট যোগে কৈছে যে এই সাক্ষাৎ সৌহার্দ্যপূর্ণ বলে এই সকল নেতার সহযোগত দেশের অগ্রগতি ক্ষিপ্রতার হব বলেও মন্তব্য শীঘ্রই রাজ্যত প্রযোজ্য হব নকল বিরোধী আইন শিক্ষামন্ত্রী রণোজ পেগুর ঘোষণা সম্প্রতি চলি থাকা বাজেট অধিবেশনতে গৃহীত হব এই বিধেয়ক ইতিমধ্যে সদনত উত্থাপিত হয়েছে নকল বিরোধী বিধেয়কখন হাতশিঙিমারীত মুখ্যমন্ত্রীর দুর্নীতি নিবারক শাখার অভিযানত গ্রেপ্তার দক্ষিণ খালমারা মানকাসর জেলার পরিষদর উপকার্যবাহী বিষয়া ইমতিয়াজ মন্ডল জলজীবন মিশন আসনির বুঝাবুঝির স্মারকপত্রত শহীদ দিয়ার নামত ঠিকাদারের পর 8,000 টাকা ঘুষ লওয়ার সময়তে হাতেলুতে ধরা পড়েছে উপকার্যবাহী বিষয়াগী মুম্বাইর কেবামহলিয়া হোটেল এখনত জুই হোটেলখনের 27 নম্বর মহলত জুই লাগার ঘটনা বহু আঁতৰৰ পৰা দেখা গৈছে জুইৰ শিখা নবী মুম্বাইৰ শ্ৰী ৰমণে এম আই ডি চিত এইটো ঘটনা সংঘটিত হৈছে মহাৰাষ্ট্ৰ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেচন জ'নত থকা হোটেলত এইটো ঘটনা লোকসভা নিৰ্বাচনত বিজেপিয়ে অকলে পাব 370খন আসন এন ডি এ পাব 400ৰো অধিক আসন সংসদৰ মজিয়াত ঘোষণা আত্মবিশ্বাসী প্ৰধানমন্ত্ৰীগৰাকীৰ কংগ্ৰেছ দৰ্শকৰ গেলাৰীতহে বহিব লাগিব বুলি কটাক্ষ কৰিছে বিৰোধীক করিমগঞ্জ মহাবিদ্যালয়ত ছাত্র একতা সভার নির্বাচনক কেন্দ্র করে তীব্র উত্তেজনা কলেজ অধ্যক্ষর কক্ষর সম্মুখত ধর্ণাত বহিল অখিল ভারতীয় বিদ্যার্থী পরিষদর সমর্থক ছাত্র কলেজ অধ্যক্ষর বিরুদ্ধে পক্ষপাতিত্বর অভিযোগ 6 বছরের মূরত অনুষ্ঠিত হয়েছিল কলেজখনের নির্বাচন বিধানসভার গোপীনাথ বরদলৈ প্রেক্ষাগৃহত মিত্রজোঁটৰ বিধায়িনী দলের বৈঠক বৈঠকত উপস্থিত মিত্রজোঁটৰ আটাইকেইটা দলের মন্ত্রী বিধায়ক বিধানসভার বাজেট অধিবেশনক লৈ আলোচনা হয়েছে বৈঠকখনত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার অধ্যক্ষতাত এইখন বৈঠক আজি নবনিযুক্ত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ হিচাপে শপত গ্ৰহণ ললে ন্যায়াধীশ বিজয় বিষ্ণয়ে ৰাজভৱনত ৰাজ্যপাল গোলাপচন্দ কাটাৰিয়াই শপত বাক্য পাঠ কৰোৱাই নবনিযুক্ত মুখ্য ন্যায়াধীশ বিজয় বিষ্ণয় নগাঁৱৰ চামগুৰিত বনৰীয়া হাতীৰ উপদ্ৰৱ বনৰীয়া হাতীৰ আক্ৰমণত আহত হৈছে এগৰাকী মহিলা আঘাতপ্ৰাপ্ত মহিলাগৰাকী গেন্ধালী আমগুৰিৰ মণি একা হাতীৰ আক্ৰমণত বাওঁ ভৰিত আঘাতপ্ৰাপ্ত হৈছে মহিলাগৰাকী হাস্পতালত ভৰ্তি কৰোৱা হৈছে অসমৰ বিভিন্ন স্থানৰ লগতে উত্তৰ পূৰ্বাঞ্চলত আগন্তুক 5 দিনলৈ বৰষুণ হোৱাৰ সম্ভাৱনা অৰুণাচলৰ কিছু ঠাইত শিলাবৃষ্টিৰো সতৰ্কতা জাৰি কৰিছে আজাৰাৰ বতৰ বিজ্ঞান কেন্দ্ৰই আজি নতুন দিল্লীত উপস্থিত হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দুপৰীয়া 12:30 বজাত উপস্থিত হ'বগৈ মুখ্যমন্ত্ৰীগৰাকীয়ে নিশাটো দিল্লীতে কটাবলৈ তেখেতে বুধবাৰে পুৱা 7:30 বজাত পুনৰ গুৱাহাটীলৈ উভতি আহিব আনফালে নগাঁও লোকসভা সমষ্টিত এ আই ইউ ডি এফে চূড়ান্ত কৰিছে প্ৰাৰ্থীৰ নাম এ আই ইউ ডি এফৰ বৰ্তমানৰ বিধায়ক আমিনুল ইছলাম হ'ব এ আই ইউ ডি এফৰ প্ৰাৰ্থী ধিং সমষ্টিৰ বৰ্তমানৰ বিধায়ক আমিনুল ইছলামক প্ৰক্ষেপ কৰিব নগাঁও লোকসভা সমষ্টিত শোণিতপুৰৰ খেলমাটিত উত্তপ্ত পৰিস্থিতি বিদ্যালয়ত ছাত্ৰ জয়শ্ৰী ৰামকুৱাক লৈ উত্তেজনা বিদ্যালয় কৰ্তৃপক্ষক জবাবদিহি ৰাইজৰ বালিপুৰৰ নিকটৱৰ্তী খেলমাটিৰ এখন ব্যক্তিগত খণ্ডৰ ইংৰাজী মাধ্যমৰ বিদ্যালয়ত এজন ছাত্ৰই দিছিল জয়শ্ৰী ৰামধনি ইফালে ছাত্ৰই বিদ্যালয়ত জয়শ্ৰী ৰাম কোৱাৰ লগে লগে শিক্ষকৰে ছাত্ৰজনক শাস্তি দিয়াৰ অভিযোগ ঘটনাক কেন্দ্ৰ কৰি স্থানীয় দল সংগঠনৰ লগতে ৰাজ্য বিদ্যালয়ত উপস্থিত হৈ বিদ্যালয় কৰ্তৃপক্ষক জবাবদিহি কৰিছে আৰক্ষীৰ উপস্থিতিত পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহিছে দুটা সমষ্টিত নিশ্চিত কংগ্ৰেছৰ প্ৰাৰ্থী নগাঁৱত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব গৌৰৱ গগৈ ধুবুৰীত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ৰকিবুল হুছেইন ভাৰত জোৰো ন্যায় যাত্ৰাৰ পিছতে সিদ্ধান্ত ৰাহুল গান্ধীৰ পৰামৰ্শ অনুসৰি লোৱা হৈছে সিদ্ধান্ত অৱশ্যে এতিয়াও আনুষ্ঠানিক ঘোষণা হোৱা নাই পুনৰ জেৰাৰ সন্মুখীন হ'ব দুৰ্নীতিগ্ৰস্ত এ চি এছ সুকন্যা বৰা বিভাগীয় অনুমতি অবিহনে সুকন্যাই বিদেশ ভ্ৰমণৰ তথ্য পূৰ্বৰ জেৰাত তথ্য লুকুওৱা সুকন্যাক এইবাৰ কাৰাগাৰতে জেৰা চলাব তদন্তকাৰী বিষয়াই
মহানগরীত চাঞ্চল্যকর ডকাইতির ঘটনা শিলিগুড়ির ব্যবসায়িক নিচাযুক্ত দ্রব্য খুয়াই লোটপাট মুকেশ কুমার চৌধুরী নামৰ এজন ব্যৱসায়ীৰ পৰা দুৰ্বৃত্তৰ দলে নগদ 3.5 লাখ টকা সহ লুটিলে দুটা আইফোন ফোনৰ চেইন ঘটনাত মহিলা সহ গ্ৰেপ্তাৰ 5 অভিযুক্তক দৰংগৰ পৰা গ্ৰেপ্তাৰ নবীউল ইছলাম আকলিমা খাতুন ওরফে অনামিকাক দুই অভিযুক্তৰ স্বীকাৰোক্তিৰ ভিত্তিত গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে নূৰ মহম্মদ বানিস আলী ওরফে ৰাহুল আৰু সালেহা খাতুনক ইতিমধ্যে জেললৈ প্ৰেৰণ কৰা হৈছে নবীউল আৰু আকলিমা কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত এটা বাঘৰ হৰিণা শিকাৰৰ দৃশ্য এটা ঢকিয়াপতীয়া বাঘে হৰিণাক খেদি যোৱাৰ দৃশ্য বন্দী হল কেমেৰাত এই দৃশ্য বন্দী কৰাৰ সৌভাগ্য হল টুৰিষ্ট গাইড মনোজ বেলুৱাৰৰ এই দৃশ্য আছিল কাজিৰঙাৰ বনাঞ্চলৰ অন্তৰ্গত কাঠপৰা টাৱাৰৰ সমীপৰ এই ৰোমাঞ্চকৰ দৃশ্য দেখি আপ্লুত হৈছে পৰ্যটকৰ দল সামাজিক বনানীকৰণৰ নিযুক্তিত ভয়ংকৰ কেলেংকাৰীৰ অভিযোগ 2024 চনৰ 1 জানুৱাৰীত ৰাজ্য চৰকাৰে সামাজিক বনানীকৰণত নিযুক্তি দিয়া 533 গৰাকী ফিক্সড পে কৰ্মচাৰীৰ অধিকাংশই ভুৱা কৰ্মচাৰী বুলি অভিযোগ আনিছে লখিমপুৰৰ একাংশ লোকে লখিমপুৰ জিলাৰ সামাজিক বনানীকৰণত নিযুক্তি পাইছিল 60জন ফিক্সড পে কৰ্মচাৰীয়ে কেৱল লখিমপুৰতে 60জন কৰ্মচাৰীৰ বিৰুদ্ধে অভিযোগ উঠাৰ পাছতে সন্দেহৰ আৱৰ্তত সোমাই পৰিছে সামাজিক বনানীকৰণত 533 গৰাকী কৰ্মচাৰীৰ নিযুক্তি প্ৰক্ৰিয়া কাক লৈ পূৰ্বৰ স্থিতিত অটল ৰবি শৰ্মা কা বলবত হোৱাটো নিবিচাৰে অভিনেতাগৰাকীয়ে কিন্তু ৰাজপথত আন্দোলনো নকৰে ৰবি শৰ্মাই কাৰ বিৰুদ্ধে অন্য ধৰণে প্ৰতিবাদ কৰিব বুলি জনালে ৰবি শৰ্মাই তেজপুৰত পৰীক্ষাত জালিয়াতি কৰাসকল সাৱধান কেন্দ্ৰই প্ৰণয়ন কৰিব নতুন আইন জালিয়াতি কৰি ধৰা পৰাসকলৰ হ'ব 10 বছৰ কাৰাবাস অভিযুক্তই ভৰিব লাগিব 1 কোটি টকাৰ জৰিমনা স্কুল কলেজৰ পৰীক্ষাত জালিয়াতিত প্ৰযোজ্য হ'ব এই আইন যিকোনো প্ৰৱেশ পৰীক্ষাতো প্ৰযোজ্য হ'ব নতুন আইন উজনি অসমত কয়লাৰ কোলা বেহা নিউজ 18 অসম নৰ্থ ইষ্টৰ অনুসন্ধানত পোহৰলৈ আহিছে বিস্ফোৰক তথ্য মাৰ্ঘেৰিটা আৰু লিডুৰ পৰা কয়লা কঢ়িয়াই অনা একোখন ট্ৰাকে লিডুত দিব লাগে 82,000 টকাৰ এণ্ট্ৰি ফিজ প্ৰতিখন ট্ৰাকৰ পৰা পাৰ্কিঙৰ নামত সংগ্ৰহ হৈছে বিশাল পৰিমাণৰ ধন 82,000 টকাৰ পাৰ্কিং ফিজ দিয়াৰ পাছতে 7 গুণ মাফ হৈ যায় কয়লা কঢ়িওৱা ট্ৰাকৰ পাৰ্কিং ফি দিয়াৰ ট্ৰাক গন্তব্যস্থান নোপোৱালৈকে আৰক্ষীকে ধৰি পৰীক্ষা নকৰে কোনো এটা বিভাগে পাৰ্কিঙৰ নামত 82,000 টকা দিয়াৰ ৰচিদেই উদঙাইছে উজনি অসমত চলি থকা কয়লাৰ কোলা বেহাৰ অকথিত কাহিনী বজাৰত অভাৱনীয় হাৰত বৃদ্ধি পাইছে নহৰুৰ দাম হঠাৎ হোৱা নহৰুৰ অভাৱনীয় মূল্য বৃদ্ধিক লৈ ক্ষুদ্ৰ ব্যৱসায়ী আৰু ৰাইজৰ মাজত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ মহানগৰীৰ বজাৰতো হুৰা হুৰে বৃদ্ধি পাইছে নহৰুৰ মূল্য প্ৰতি কিলো নহৰুৱে চুইছে 400 টকাৰ ঘৰ নহৰুৱে জলাকলা খুৱাইছে সৰ্বসাধাৰণক 400 টকা অতিক্ৰম কৰিছে প্ৰতি কিলো নহৰুৰ দাম শিৱসাগৰত এসপ্তাহৰ ভিতৰত প্ৰতি কিলো নহৰুত বাঢ়িছে 100 টকা অসাধু ব্যৱসায়ীক নাকি লগোৱাৰ পৰিৱৰ্তে নীৰৱ চৰকাৰ তথা যোগান বিভাগ চৰকাৰী নিযুক্তি পৰীক্ষাত হোৱা দুৰ্নীতিক লৈ কঠোৰ হৈছে চৰকাৰ প্ৰশ্নকাকত ফাদিলৰ পৰা আৰম্ভ কৰি বিভিন্ন খেলিমেলি দূৰ কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে আনিছে এখন বিশেষ বিধেয়ক কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে আজি লোকসভাত উত্থাপন কৰিব চৰকাৰী পৰীক্ষা অসৎ উপায় প্ৰতিৰোধ বিধেয়ক 2024 প্ৰতিযোগিতামূলক পৰীক্ষাত অসৎ উপায় অৱলম্বন আৰু অনিয়মৰ সৈতে কঠোৰভাৱে মোকাবিলা কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে আনিছে এই বিশেষ বিধেয়ক এই বিধেয়ক অনুসৰি চৰকাৰী নিযুক্তি পৰীক্ষাত খেলিমেলি কৰিলে বিহা হ'ব 3-10 বছৰৰ জেইল আৰু 1 কোটি টকা পৰ্যন্ত জৰিমনা প্ৰশ্নকাকত ফাদিলৰ ডিএছপি এচিপি পৰ্যায়ৰ বিষয়াই কৰিব তদন্ত যিকোনো কেন্দ্ৰীয় তদন্তকাৰী সংস্থাক কেন্দ্ৰীয় চৰকাৰে দিব পাৰিব তদন্তৰ দায়িত্ব কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ অধীনত হোৱা বিভিন্ন নিযুক্তি পৰীক্ষাত হোৱা কেলেংকাৰী তথা বিসংগতি ৰোধৰ বাবে কেন্দ্ৰীয় চৰকাৰে আনিছে এইখন বিশেষ বিধেয়ক ডিব্ৰুগড়ত আৰক্ষীৰ কান্দজ্ঞানহীনতাৰ ফলত ভয়ংকৰ পথ দুৰ্ঘটনা বলেৰো পিকআপ ভান আৰু ডাম্পাৰৰ সংঘৰ্ষত এগৰাকীৰ মৃত্যু হৈছে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 3জন জি এম চি এইচত ততাতৈয়াকৈ তেওঁলোকক ভৰ্তি কৰোৱা হৈছে ডিব্ৰুগড়ৰ বাইপাছৰ বকপৰা খনিকৰত পথত এইটো পথ দুৰ্ঘটনা আৰক্ষীৰ ভুলৰ বাবে দুৰ্ঘটনাৰ অভিযোগ স্থানীয় ৰাইজৰ জনশূন্য এন্ধাৰ পথত আৰক্ষীয়ে স্থাপন কৰা বেৰিকেডত খুন্দা মাৰি দুৰ্ঘটনাগ্ৰস্ত হয় বাহনখন পুৱা প্ৰায় 5 বজাত সংঘটিত হৈছে দুৰ্ঘটনাটো নিহত তথা আহতসকললৈ 7 বজালৈ আবদ্ধ হৈ থাকিল গাড়ীৰ ভিতৰতে দুৰ্ঘটনাৰ দুঘণ্টা পিছত ঘটনাস্থলীত ডিব্ৰুগড় আৰক্ষী হাজোৰ নয়নপুৰত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা পথত ৰৈ থকা বাহনত প্ৰচণ্ড খুন্দা দুচকীয়া বাহনৰ দুৰ্ঘটনাত নিহত হৈছে তমল মালাকৰ নামৰ এজন লোক দুৰ্ঘটনাত আহত হৈছে তমলৰ ভাতৃ তেওঁক ততাতৈয়াকৈ সংকটজনক অৱস্থাত জি এম চি এইচত লৈ অহা হৈছে বৰপেটাৰ হাউলিটো শোকাবহ পথ দুৰ্ঘটনা দ্ৰুতবেগী ডাম্পাৰৰ খুন্দাত প্ৰাণ গৈছে এগৰাকী চাইকেল আৰোহীৰ ডাম্পাৰৰ খুন্দাত মৃত্যু হৈছে জয়কৃষ্ণ শীল নামৰ লোকজনৰ আৰু দীৰ্ঘদিন ধৰি হাউলিত এনেকৈ ডাম্পাৰৰ চালকৰ দৌৰাত্ম অব্যাহত আছে কাজিৰঙাত মাউতসকলৰ অতি মৰমৰ এটা 23-দিনীয়া হাতী পোৱালি 12 জানুৱাৰীত কাজিৰঙাৰ বাগৰি বনাঞ্চলৰ পোহনীয়া হাতী ভাদৈয়ে জন্ম দিয়া হাতী পোৱালিটোৰ নাম ৰাখিছে পৰি উল্লেখযোগ্য যে বাগৰি বনাঞ্চলৰ বৰ্তমান বিভাগীয় পোহনীয়া হাতীৰ 18টাৰ ভিতৰত আছে 6টাকৈ পোৱালি ষ্ট্ৰবেৰী খেতিৰে স্বাৱলম্বী বাক্সাৰ খগেন বড়ো
স্ট্ৰবেৰী খেতি কৰি বছৰি প্ৰায় 5 লক্ষাধিক টকা উপার্জন কৰিবলৈ সক্ষম হৈছে খগেন বৰপৰে প্ৰতি কিলো স্ট্ৰবেৰী 400 টকা দৰত মুছলপুৰ বৰমা নিকাছী আদি সাপ্তাহিক বজাৰত বিক্ৰী কৰি অহা হৈছে সামৰণি পৰিল ৰাষ্ট্ৰীয় পাদদেখীয় নাট মহোৎসৱ প্ৰদৰ্শিত হ'ল অসম আৰু নাগালেণ্ডৰ বহুকেইখন জনপ্ৰিয় নাটক দ্বিতীয়বাৰৰ বাবে তিনিদিনীয়াকৈ আয়োজন কৰা হয় ৰাষ্ট্ৰীয় পাদদেখীয় নাট মহোৎসৱ সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশত নৰা আৰু বাহিৰে তৈয়াৰী মুকলি মঞ্চত প্ৰদৰ্শন হোৱা নাটক উপভোগ কৰিলে নাট্যপ্ৰেমীসকলে নারেঙ্গীর বীরকুসি স্থিত সরস্বতী বাগধ্বনীরে রূপালী জয়ন্তী বর্ষ রূপালী জয়ন্তী উপলক্ষে বিদ্যালয়ের প্রাঙ্গণত তিনজোড়াক অনুষ্ঠিত করা হয়েছে বিশেষ কার্যসূচী অনুষ্ঠানত শিক্ষানুষ্ঠানখনের ছাত্র ছাত্রীসকলে রাষ্ট্রীয় সংগীত বিহু নৃত্য আবৃত্তি আদি পরিবেশন করে অরুণাচলত শ্যুটিং হব মনোজ বাজপেয়ীর দ্য ফ্যামিলি ম্যান দ্য ফ্যামিলি ম্যান ওয়েব সিরিজত দেখা যাব অরুণাচলের উত্তর পূবর প্রাকৃতিক সৌন্দর্য উত্তর পূবত শ্যুটিং করবলে আগ্রহী মনোজ বাজপেয়ী ফেব্রুয়ারীর শ্যুটিং হব ফ্যামিলি ম্যানর অরুণাচলের উপমুখ্যমন্ত্রী সাউনা মেনে জানাইছে এই তথ্য শেহতীয়াকৈ মনোজ বাজপেয়ীক জয়পুৰত সাক্ষাৎ কৰিছিল অৰুণাচলৰ উপমুখ্যমন্ত্ৰী চাওনা মেনে এই সাক্ষাৎৰ কালচোৱাত মনোজ বাজপেয়ীয়ে অৰুণাচলৰ তথা উত্তৰ পূবত শ্বুটিঙৰ আশা ব্যক্ত কৰিছিল মনোজ বাজপেয়ীৰ দ্য ফেমিলি মেনৰ শ্বুটিঙে উত্তৰ পূৰ্বাঞ্চললৈ পৰ্যটনৰ ক্ষেত্ৰত কঢ়িয়াব আশাৰ বতৰা পুৰণি গুদামত গৰু চুৰৰ সন্ত্ৰাস পুৰণি গুদামৰ হাতীগাঁও বৰাচুক বনকাচুকৰ বহু লোকৰ ঘৰৰ পৰা গৰু চুৰিৰ সন্দেহ আৰক্ষীয়ে নিশা পেট্ৰলিং নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ আৰক্ষীৰ ভূমিকাত ক্ষুণ্ণ পুৰণি গুদামৰ ৰাইজ কলিয়াবৰত বিকশিত অসমৰ প্ৰকৃত স্বৰূপ পাহাৰৰ জুৰি পানী খায়ে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে ৰাইজে পানী যোগান আঁচনিয়ে ঢুকি পোৱা নাই কলিয়াবৰৰ আমদাংগা আৰু পাহাৰগুৰি গাঁৱৰ ৰাইজক চৰকাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে স্থানীয় লোকে অসমৰ আটাইতকৈ স্বচ্ছ আৰু পৰিষ্কাৰ গাঁও ৰাংচাপাৰাত পৰ্যটকৰ ভিৰ এই স্বচ্ছ নিকা গাঁওখনত নিষিদ্ধ প্লাষ্টিকৰ সামগ্ৰী পৰ্যটকসকলেও গাঁওখনলৈ অহাৰ সময়ত আনিব নোৱাৰিব কোনো ধৰণৰ প্লাষ্টিকৰ সামগ্ৰী গাঁওখনৰ প্ৰতিগৰাকী ব্যক্তিয়ে স্বচ্ছতাক লৈ যথেষ্ট সতৰ্ক কোকৰাঝাৰবাসীয়ে লাইৰ যে একেতিয়া লাভ কৰিব মৰণোত্তৰ পৰীক্ষাৰ সা সুবিধা প্ৰশাসনৰ অনুমতি পালেহে ব্যৱহৃত হোৱাৰ আশা কোকৰাঝাৰ মেডিকেল কলেজ আৰু হাস্পতালৰ মৰণোত্তৰ পৰীক্ষা গৃহ যাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া কোকৰাঝাৰবাসীৰ মাজত মেঘালয়ৰ আগশাৰীৰ বিশ্ববিদ্যালয় USTMত 5 দিনীয়াকৈ অনুষ্ঠিত হৈছে 47 সংখ্যক স্বৰাজ ভাৰতত বিজ্ঞান শিক্ষা আৰু গৱেষণাৰ ওপৰত আলোচনা চক্ৰ আলোচনা চক্ৰত মুখ্য ব্যক্তিৰূপে উপস্থিত থাকে বৈজ্ঞানিক ডক্টৰ বিনোদ কে গৌড় ইণ্ডিয়ান ছ'চিয়েল ছায়েন্স একাডেমীয়ে অনুষ্ঠিত কৰে এই আলোচনা চক্ৰ দ্রুত সংবাদ অব্যাহত থাকিব তার পূর্বে লৈছো এটা চমু বাণিজ্যিক বিরতি ভারতৰ গৌৰৱ আপুনি চাই আছে দ্রুত সংবাদ প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰা তথ্যত বিসংগতিৰ অভিযোগ প্ৰদেশ কংগ্ৰেছৰ অসমৰ কাৰণে মোদীয়ে কোনো নতুন প্ৰকল্প ঘোষণা কৰা নাই বুলি সংবাদমেল পাতি কটাক্ষ ভাৰত নৰহৰ রাহুল গান্ধীর ন্যায় যাত্রা ফ্লপ শো আখ্যা বিধানসভার উপাধ্যক্ষ নমন মমিনর রাহুল গান্ধীর কোনো ভিশন নাই বলে কটাক্ষ এনে নেতাক নেতৃত্ব দিলে কংগ্রেস এখনো আসন নাপায় বলে মন্তব্য করেছেন নমন মমিনে ঝাড়খণ্ড বিধানসভাত আস্থা ভোটত জয়ী মুখ্যমন্ত্রী চম্পাই সোরেন 47টা ভোট লাভ করেছে মুখ্যমন্ত্রীগুলিয়ে আনহাতে বিরোধীর পক্ষত ভোট দিছে 29 গৰাকী বিধায়কে 2 ফেব্রুয়ারীত জে এম এম কংগ্রেস আর আরজেডির সমর্থনত মুখ্যমন্ত্রী হিসাবে শপথ লৈছিল চম্পাই সোরেনে পূর্বর মুখ্যমন্ত্রী হেমন্ত সোরেনক ইডিএ গ্রেপ্তার করার পিছতে ঝাড়খণ্ডের মুখ্যমন্ত্রী হিসাবে শপথ লৈছিল চম্পাই সোরেনে চম্পাই সোরেনে দাবি করেছিল 47 বিধায়কর সমর্থনের কংগ্রেস সভাপতি মল্লিকার্জুন খড়গে কৈছিল সোরেনের আছে 48 গৰাকী বিধায়কর সমর্থন আস্থা ভোটের পূর্বে আজি ঝাড়খণ্ডত উপস্থিত হয়েছে রাহুল গান্ধীর ন্যায়যাত্রা ন্যায়যাত্রার আজি দ্বিতীয় দিন ন্যায়যাত্রাত রাঁচিত এখন সভাত ভাষণ প্রদান করলে রাহুল গান্ধীয়ে আস্থা ভোট সন্দর্ভত প্রতিক্রিয়া প্রকাশ করেছে কংগ্রেসের জ্যেষ্ঠ নেতা জয়রাম রমেশে ক্রমাত বিধ্বংসী রূপ ধারণ করেছে দক্ষিণ আমেরিকার সিলিত সংঘটিত হওয়া বনজুয়ে বনজুই ক্রমাত ন অঞ্চললৈ বিয়পিছে বনজুয়ে আবাসিক অঞ্চললৈ বিয়পি করার ফলত বর্তমানলৈ 122 গৰাকী লোকের মৃত্যু হওয়ার লগতে আঘাতপ্রাপ্ত হয়েছে কেবাগৰাকীও জুইত ভস্মীভূত হয়েছে হাজার হাজার ঘর জনবসতিপূর্ণ এলাকালৈ বনজুই সম্প্রসারণ হওয়াত নিরাপদ স্থানলৈ ঢাপলি মেলিছে হাজার হাজার লোক বনজুয়ে ক্রমাত ভয়ঙ্কর রূপ ধারণ করাত মধ্য শ্রেণীর ভালপাইরস অঞ্চলত 10 লাখ লোকলৈ শঙ্কা নামি আহিছে উদ্ধারকারী আর অগ্নি নির্বাপক বাহিনীর যুদ্ধকালীন গতিত অঞ্চলবাসীক উদ্ধার করার জুই নির্বাপনের চেষ্টা অব্যাহত রাখিছে অগ্নি নির্বাপক বাহিনীর গাড়ির হেলিকপ্টারের জড়িয়ে জুই নির্বাপনের চেষ্টা করা হয়েছে যদিও কোনো সফলতা লাভ করা নাই দেশখনের মধ্য আর দক্ষিণ অঞ্চলত 92খনেরও অধিক বনাঞ্চলত জুই জ্বলি আছে বনজুইর ফলত 50 হাজারেরও অধিক হেক্টর এলাকা ক্ষতিগ্রস্ত হয়েছে মানব সদৃশ রবট লৈ মহাকাশ যাত্রার সাজু হয়েছে গগনযান মানব সদৃশ রবট বমিত রায় এই বছরের জুলাই সেপ্টেম্বরের ভিতর যাত্রা করব মহাকাশলৈ ইসরোর এই গগনযান অভিযান হব এক পরীক্ষামূলক অভিযান 2025ত ইসরোয় মহাকাশলৈ প্রেরণ করব মহাকাশচারী
মানব সদৃশ ৰবট ববিত্ৰা নাম অৰ্থ ব্ৰোম অৰ্থাৎ মহাকাশ আৰু মিত্ৰৰ অৰ্থ হৈছে বন্ধু হিন্দী আৰু ইংৰাজীত ক'ব পাৰে ববিত্ৰাই অতি ক্ষুদ্ৰ মধ্যাকৰ্ষণিক ক্ষেত্ৰত বিভিন্ন পৰীক্ষা নিৰীক্ষাও কৰিব পাৰে ববিত্ৰাই মহাকাশযানৰ বিভিন্ন মডিউল পেৰামিটাৰ চোৱা চিতাও কৰিব পাৰে ববিত্ৰাই গহপুৰৰ খাহি গাঁৱত আৰক্ষীৰ জালত পৰিছে আঠ জনীয়া এটিএম চোৰৰ দল এখন বলেৰো বাহনসহ হেলেম আৰক্ষীৰ জালত পৰিছে আঠটা চোৰ ধৃত চোৰকেইটা জাহিদুল মিয়া আটোৱাৰ খান ৱাছেদ আলী তাইজুদ্দিন আহমেদ ওছমান আলী শাহনুৰ ইছলাম নাজিবুদ্দিন আৰু চাইফুল ইছলাম গহপুৰৰ খাহি গাঁৱত এছ বি আইৰ এটা এটিএমত চুৰি কৰিবলৈ আহিছিল গভাইট চোৰৰ দলটো এটিএমটোৰ তলা ভাঙি সোমাইছিল চোৰৰ দলটো কিন্তু এটিএমৰ চাৰ্টাৰ ভাঙিব নোৱাৰি বিফল হৈ পলায়ন কৰিছিল চোৰৰ দল হেলেমৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে এটিএম চোৰৰ দলটোক গীত পৰিৱেশন কৰি ভাল পোৱা গোসাইগাঁৱৰ শ্ৰীৰামপুৰৰ এগৰাকী বিশেষভাৱে সক্ষম যুৱতী অৰ্চনা সুৰেণৰ কণ্ঠত ৰূপেন্দ্ৰ সংগীত ৰবীন্দ্ৰ সংগীত আধুনিক গীত শুনি প্ৰশংসা কৰিছে সকলোৱে কিন্তু পৰিতাপৰ বিষয় বিশেষভাৱে সক্ষম যুৱতীগৰাকীক ঢুকি পোৱা নাই কোনো চৰকাৰী আঁচনিয়ে 60 বছৰীয়া চাকৰি জীৱনত এদিনৰ বাবেও ছুটি নোলোৱা গহপুৰৰ এগৰাকী কৰ্মচাৰী হৈছে যজ্ঞ মুদৈ পূব ছয়দুৱাৰ আঞ্চলিক পঞ্চায়ত কৰ সংগ্ৰাহক যজ্ঞ মুদৈ অৱসৰৰ দিনটোত পূব ছয়দুৱাৰ আঞ্চলিক পঞ্চায়ত খণ্ডৰ কৰ্মচাৰীসকলে বিশেষভাৱে সম্বোধন জনালে যজ্ঞ মুদৈক লছ এঞ্জেলেছত 66 সংখ্যক গ্ৰেমী বঁটা লছ এঞ্জেলেছৰ ৰেড কাৰ্পেটত চেলিব্ৰিটিৰ চমক 4 ফেব্ৰুৱাৰীত বঁটা প্ৰদান অনুষ্ঠানত অংশগ্ৰহণ কৰা এলিষ্টাৰ সংগীতকসকলৰ অন্যতম হৈছে মাইলি চাইৰাছ ৰেড কাৰ্পেটতো মাইলিয়ে চাইৰাছৰ বিশেষ লোক পাৰ্টি ইন দ্য ইউ এছ ইয়াৰ বাবে মাইলি চাইৰাছে লাভ কৰিছে কেৰিয়াৰৰ প্ৰথমটো গ্ৰেমী বঁটা ফ্লাৱাৰ্ছৰ বাবে শ্ৰেষ্ঠ পপ একক পৰিৱেশন কৰা হৈছে 8th ষ্টুডিঅ' এলবামৰ নেপথ্য কণ্ঠশিল্পী এণ্ডলেছ ছামাৰ ভেকেশ্যনৰ বাবে তেওঁলৈ গ্ৰেমী সন্মান গ্ৰেমীত জিলিকি উঠিছে ভাৰতৰ শংকৰ মহাদেৱন জাকিৰ হুছেইন ছেলভা গণেশ বিনায়ক্ৰম গণেশ ৰাজ গোপালন মিউজিক এলবাম শক্তিৰ কাৰণে শ্ৰেষ্ঠ গ্ল'বেল মিউজিক এলবামৰ বঁটা লাভ কৰিছে শংকৰ মহাদেৱন জাকিৰ হুছেইনে উস্তাদ জাকিৰ হুছেইনে ভাৰ্চুৱেলি বাঁহীবাদক ৰাকেশ চৌৰাচিয়াৰ সৈতে দ্বিতীয়টো গ্ৰেমী বঁটা লাভ কৰিছে শেহতীয়াকৈ গেৰুৱা বসন পিন্ধা প্ৰাক্তন আছো উপদেষ্টা প্ৰকাশ দাস ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসাত পঞ্চমুখ আমিনগাঁৱৰ বাৰ্ষিক মনসা পূজাত উপস্থিত হৈ আগন্তুক ৰাজনৈতিক জীৱনৰ বাবে দেৱীৰ আশীষ বিচাৰিছে প্ৰকাশ দাসে শিলচৰৰ বৰখলাত ভূমিকেন্দ্ৰিক বিবাদক লৈ তয়াময়াৰ ৰং উচ্চাদিত ভূমিক লৈ দুই ফৈদৰ মাজত প্ৰচণ্ড মাৰপিট হাতে হাতে যাঠি জোং লৈ কৰিলে আক্ৰমণ প্ৰতি আক্ৰমণ দুই ফৈদৰ ভয়ংকৰ মাৰপিটত আহত হৈছে প্ৰায় 20 জন আহত লোকসকলৰ মাজত কেইবাগৰাকীও আছে মহিলা উচ্চাদিত লোকসকলে দখল কৰিছিল প্ৰয়াত আব্দুল জব্বৰ বৰভূঞা আৰু আব্দুল ৰেজ্জাক বৰভূঞাৰ ভূমি 2023 চনৰ 27 ছেপ্টেম্বৰত কাছাৰ প্ৰশাসনে বুঢ়ীবাইলৰ প্ৰায় 15টা পৰিয়ালক উচ্ছেদ কৰি প্ৰকৃতগৰাকীক চমজাই দিছিল ভূমি তাৰ পিছতে প্ৰকৃত মালিকে চমজি লৈছিল নিজৰ ভূমি বেবেজিয়াত প্ৰাকৃতিক পৰিৱেশৰ মাজতে ব্যতিক্ৰমধৰ্মী নাট সমাৰোহ সাংস্কৃতিক অনুষ্ঠান ৰোড ঘাই অনুষ্ঠিত কৰিছে এক ব্যতিক্ৰমধৰ্মী নাট সমাৰোহ প্ৰকৃতি ৰক্ষাৰ বাৰ্তা আৰু প্লাষ্টিকমুক্ত সমাজ গঢ়াৰ লক্ষ্যৰে অনুষ্ঠিত কৰা হৈছে এই ব্যতিক্ৰমধৰ্মী নাট সমাৰোহখনি অসমৰ বিভিন্ন স্থানৰ পৰা অহা নাটকৰ দলসমূহে এই সমাৰোহত অংশগ্ৰহণ কৰিছে নিভাজ প্ৰাকৃতিক পৰিৱেশৰ মাজত বেবেজিয়াৰ পথাৰক নাট পৰিৱেশন কৰি আনন্দিত কলা কৌশলীসকল মঙলদৈৰ ঔতলাত কুটিৰ শিল্পৰে স্বাৱলম্বী হৈছে অম্লান জ্যোতি দাস অম্লানে বাঁহেৰে শৰাই কাপ ফ্লাস্ক বঁটা চকী টেবুল কাপ কলম চামুচ ইত্যাদি সামগ্ৰী নিৰ্মাণ কৰি বজাৰ দখল কৰিবলৈ সক্ষম হৈছে লগতে অম্লান জ্যোতি দাসে বাঁহৰ সামগ্ৰী নিৰ্মাণ কৰাৰ প্ৰশিক্ষণো প্ৰদান কৰে গুৰুকুল শিক্ষা প্ৰি স্কুলৰ বাৰ্ষিক অনুষ্ঠান গিৰিজানন্দ চৌধুৰী বিশ্ববিদ্যালয়ৰ প্ৰেক্ষাগৃহত আয়োজন কৰা হৈছে গুৰুকুল শিক্ষা প্ৰি স্কুলৰ বাৰ্ষিক অনুষ্ঠান খানামুখ আৰু আজৰা শাখাৰ গুৰুকুল শিক্ষা প্ৰিয় স্কুলৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে নৃত্যৰ লগতে বিভিন্ন সাংস্কৃতিক অনুষ্ঠানতো অংশগ্ৰহণ কৰে দক্ষিণ কামৰূপৰ চাম্পুপাৰাত ভূমিকেন্দ্ৰিক সংঘাত দুটা ফয়দৰ মাজত ভয়ংকৰ মাৰপিট মাৰপিটত আহত হৈছে দুয়োটা পক্ষৰে পুৰুষ মহিলাসহ 14 জনকৈ লোক আহত আটাইকে গৰৈমাৰী সামূহিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি গোসাইগাঁৱৰ শ্ৰীৰামপুৰত আৰক্ষীৰ অভিযানত জব্দ হৈছে বহিৰাজ্যৰ পৰা অহা চোৰাং গৰু ভৰ্তি ট্ৰাক ট্ৰাকখনৰ পৰা উদ্ধাৰ হৈছে 22টা গৰু অসম বংগ সীমান্তৰ শংকোচ নদী পাৰ কৰি গৰুকেইটা ট্ৰাকত তুলি সৰবৰাহ কৰি আহিছে দুষ্ট চক্ৰই এন্ধাৰৰ সুযোগ লৈ গৰু সৰবৰাহকাৰীৰ পলায়ন গহপুৰৰ টিঙালিপুৰীত পথ দুৰ্ঘটনা বাঁহৰ দলং ভাঙি তলত পৰিল এখন নম্বৰ প্লেটবিহীন স্প্ৰেছ বাহন দুৰ্ঘটনাৰ পিছতে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছে চালকে শিৱসাগৰৰ ঐতিহ্যমণ্ডিত বৰ্ডিং খেলপথাৰত পেট ফেষ্টিভেল শিৱসাগৰৰ জিলা পশুপালন বিভাগৰ সহযোগত তথা গগৈ স্কোৱাৰ্ড কেনেল এণ্ড ডগ ট্ৰেইনিং চেণ্টাৰৰ উদ্যোগত অনুষ্ঠিত হৈছে পেট ফেষ্টিভেল দেখি বিদেশী কুকুৰৰ পৰা আৰম্ভ কৰি মাহে 1,00,000 টকা ব্যয় কৰা কুকুৰে ভৰি দিলেহি এই বৰ্ডিং খেলপথাৰত
কার বিরুদ্ধে পুনৰ খৰব হৈছে অখিল গগৈ কা প্ৰযোজ্য হলে যিকোনো পৰিস্থিতি গ্ৰহণ কৰিবলৈ সাজু বুলি মন্তব্য কৰিছে অখিল গগৈ বিজেপিয়ে জোৰ জুলুম কৈ অসমত বিদেশীৰ বোকা চাপি দিব খুজিছে বুলি মন্তব্য অখিল শিলচৰত ভূমিকেন্দ্ৰিক সংঘাতৰ ভয়ংকৰ ৰূপ বাগপুৰ প্ৰথম খণ্ডত এটা পৰিয়ালৰ ওপৰত প্ৰাণঘাতী আক্ৰমণ দিলাৰা বেগমৰ পৰিয়ালৰ ওপৰত চলিল গুণ্ডা বাহিনীৰ ভয়ংকৰ আক্ৰমণ গুণ্ডা বাহিনীক ভাৰত লৈ দিলাৰা বেগমৰ পৰিয়ালৰ ওপৰত আক্ৰমণ চলোৱাৰ অভিযোগ উঠিছে দিলাৰা বেগমৰ শাহুৱেকক শাৰীৰিকভাৱে নিৰ্যাতন চলোৱাৰ অভিযোগ 2022 বৰ্ষৰ এপিএছচিত উত্তীৰ্ণ 65 গৰাকী এপিএছ প্ৰাৰ্থীলৈ গৃহ বিভাগৰ নিৰ্দেশনা নথিৰ পুনৰ নিৰীক্ষণৰ বাবে জনতা ভৱনত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিল উত্তৰাখণ্ডত আইনৰূপে প্ৰণয়নৰ দিশে ইউনিফৰ্ম চিভিল কোড ইউচিচি প্ৰতিবেদনক অনুমোদন জনাই বিশেষ অধিৱেশনৰ আহ্বান জনোৱা হৈছে উত্তৰাখণ্ড চৰকাৰক 5 ফেব্ৰুৱাৰীৰ পৰা বিশেষ অধিৱেশনৰ আহ্বান জনোৱা হৈছে উত্তৰাখণ্ড চৰকাৰক 8 ফেব্ৰুৱাৰীলৈ অনুষ্ঠিত হ'ব বিধানসভাৰ এই বিশেষ অধিৱেশনখন ইউচিচিৰ প্ৰতিবেদন বিধানসভাত গৃহীত হ'লেই শীঘ্ৰেই হ'ব আইন উত্তৰাখণ্ড চৰকাৰে শুকুৰবাৰে দাখিল কৰিছিল 749 পৃষ্ঠাৰ ইউচিচিৰ প্ৰতিবেদন অৱসৰপ্ৰাপ্ত ন্যায়াধীশ ৰঞ্জনা প্ৰকাশ দেশাইৰ নেতৃত্বত 5-জনীয়া কমিটিয়ে মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীক দাখিল কৰিছিল প্ৰতিবেদন কাজিৰঙাত গড়ৰ আক্ৰমণত আহত দুজন বনকৰ্মী গড়ৰ আক্ৰমণত আহত হৈছে তনুজ বৰা আৰু জয়ন্ত হাজৰিকা এম্বুলেঞ্চত ৰোগী নহয় এম্বুলেঞ্চত চোৰাং গৰু লখিমপুৰত এম্বুলেঞ্চেৰে চোৰাং গৰু সৰবৰাহ কৰা হৈছে জিএনআৰচিৰ এম্বুলেঞ্চত উদ্ধাৰ হৈছে কেইবাটাও চোৰাং গৰু গুৱাহাটী শ্বেয়াৰ মাৰ্কেটৰ ওপৰত বিশেষভাৱে সজাগতা সভা গুৱাহাটী জিলা পুথিভঁৰালত অনুষ্ঠিত হৈছে ষ্টক মাৰ্কেটৰ পাঠশালা শীৰ্ষক এক বিশেষ অনুষ্ঠান ৰূপহী হাতত সাংবাদিকক আক্ৰমণ কৰিছে ড্ৰাগছ মাফিয়াই ড্ৰাগছ মাফিয়াই ভাঙিছে সাংবাদিকৰ মোবাইল আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানৰ সময়তে উত্তেজনাই বিৰাজ কৰে ডিব্ৰুগড়ত বলিউডৰ জনপ্ৰিয় কণ্ঠশিল্পী আৰমান মালিকৰ সংগীতানুষ্ঠান হাজাৰ হাজাৰ গুণমুগ্ধ অনুৰাগীৰ মাজত মানকটা খেলপথাৰত বিটুৰ পিছত বিটু জনপ্ৰিয় গীত পৰিৱেশন কৰিলে মালিকে হিমাচল প্ৰদেশত প্ৰচণ্ড তুষাৰপাত তুষাৰপাতৰ ফলত স্তব্ধ হৈ পৰিছে হিমাচল প্ৰদেশৰ সাধাৰণ জনজীৱন পাহাৰীয়া ৰাজ্যখনত প্ৰায় 475 পথ বন্ধ হৈ পৰিছে চিমলাতো বন্ধ হৈছে 133 পথ চাম্বাত 56 মন্দিৰ 51 কিন্নৌৰত 6 আৰু কাংগ্ৰাত বন্ধ হৈ আছে এটাকৈ পথ প্ৰচণ্ড তুষাৰপাতৰ মাজতে যাতায়াত সুচল কৰাৰ বাবে যুদ্ধগতিত কাম কৰিছে প্ৰশাসনে ৰাজপথৰ পৰা বৰফ আঁতৰোৱাৰ বাবে চলিছে প্ৰশাসনৰ অভিযান অৰুণাচলৰ টাৱাঙত প্ৰচণ্ড তুষাৰপাতত স্তব্ধ হৈছে স্বাভাৱিক জীৱন যাপন তুষাৰপাতৰ ফলত বিপদজনক হৈছে যাতায়াত টাৱাঙৰ পৰা বালিপৰালৈ যোৱা পথত তুষাৰপাত পশ্চিম কামেং জিলাৰ বৈশাখীতো প্ৰচণ্ড তুষাৰপাত টাৱাং যশৱন্তগড়ৰ পৰা বৈশাখী পথতো তুষাৰপাত ঘণ্টাৰ পিছত ঘণ্টাজুৰি তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে পথটো টাৱাঙৰ পৰা বৈশাখীলৈ যোৱা পথত পৰ্যটকলৈ প্ৰশাসনৰ এছঅপি জাৰি বৈশাখীৰ দেশৰ পৰাও একে নিয়ম প্ৰযোজ্য হ'ব চেলাপাচেৰে যাতায়াতত বিশেষভাৱে বাধা নিষেধ কৰা হৈছে অসামৰিক আৰু সেনাৰ বাহনৰ ক্ষেত্ৰত একে নিয়ম 12 ফেব্ৰুৱাৰীলৈ এছঅপি অনুসৰি চলিব যাতায়াত স্বগৃহত উপস্থিত হৈ কান্দোনত ভাগি পৰিল প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈ শহুৰেক জীৱকান্ত গগৈ সমাধিত ক্ষমা জনাই আশীৰ্বাদ গ্ৰহণ কৰি নতুন ৰাজনৈতিক পৰিক্ৰমা আৰম্ভ কৰিলে ন বিজেপিৰ বিস্মিতা গগৈয়ে টেবুল টেনিছ ইউনাইটেড ফাউণ্ডেশ্যনে দেওবাৰে অসমৰ সফল টিটি খেলুৱৈ বৰ্ষ শ্ৰেষ্ঠ প্ৰদান কৰে বঁটা গুৱাহাটীৰ লেণ্ডমাৰ্ক হোটেলত অনুষ্ঠিত গাম্ভীৰ্যপূৰ্ণ বঁটা প্ৰদান অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসম বিধানসভাৰ উপাধ্যক্ষ ডাক্টৰ নমল মমিন দিন পাগৰাৰ লগে লগে ক্ৰমাৎ জহি খহি গৈছে ফিফা বিশ্বকাপৰ লগো 2017 চনত মহানগৰীৰ সৰুসজাই ষ্টেডিয়ামৰ সন্মুখত প্ৰতিষ্ঠা কৰা হৈছিল এই ফিফাৰ লগো লেতেৰা হোৱাৰ লগতে লগৰ হাতখন ভাঙি যোৱাক লৈ উদ্বিগ্ন হৈছে ক্ৰীড়া প্ৰেমী